আগন্তুক ফেব্রুয়ারীৰ পৰা প্ৰতিবাদত নামিব সদৌ অসম সাফাই কৰ্মী ৰাজ্যজুৰি কাম বন্ধ কৰাৰ হুংকাৰ সাফাই কৰ্মীসকলৰ ৰাজ্যত পৌৰসভাৰ নিৰ্বাচনৰ পূৰ্বে দাবী পূৰণৰ আহ্বান মাছুল বৃদ্ধি স্থায়ী সংস্থাপনৰ দাবীত প্ৰতিবাদী কাৰ্যসূচী ঘোষণা লংকাৰ পৌৰসভাৰ কাৰ্যালয়ত স্মাৰক পত্ৰ প্ৰদান মই ভীম বাজপো ষ্টেট প্ৰেচিডেণ্ট আসাম সাফাই কৰ্মী ওৱান ইয়াৰৰ পৰা আঠাইশটা ডিষ্ট্ৰিক্ট মই ভিজিট কৰিছোঁ আৰু অসম চৰকাৰক মই আহ্বান আগত কৰি দিছোঁ আৰু এতিয়া আমি এতিয়াতো আমাৰ লগত 10 লাখ পপুলেশ্যন আহি গৈছে আৰু আমাৰ ডিমাণ্ড আছে যে আমাৰ চাফাই কৰ্মী কলনি দিব লাগে মাটি দিব লাগে ছেকেণ্ড আমাৰ বেতন দৰমহা বাঢ়িব লাগে থাৰ্ড পুৰণা মানুহ পাৰ্মানেণ্ট কৰিব লাগে আৰু নতুন মানুহ উঠাব লাগে যেতিয়া পৰ্যন্ত ঘৰ বাৰী আমাৰ নহয় তেতিয়া পৰ্যন্ত য'তে আমাৰ মানুহ আছে এইবিলাক ড্ৰেইনেজ ক্লিন কৰিব লাগে মেইণ্টেনেঞ্চ দিব লাগে আঁচনিবিলাক দিব লাগে যদি সেইবিলাক যদি পূৰণ নহয় ফেব্ৰুৱাৰী আগত তেনেহ'লে অহা মিউনিচিপালিটি ইলেকশ্যন আগত 10 লাখ পপুলেশ্যন অল অসমত কাম ষ্ট্ৰাইক দিব কাম নহ'ব আৰু ইলেকশ্যনত আমি এটা কিবা সিদ্ধান্ত